এতিয়া আৰম্ভ কৰিব লৈছো কৰ্মযুগৰ এঘাৰ নম্বৰ শ্লোকা আনে নে দেৱাভাৱায় শ্ৰেয় পৰমা ব্যজ্ঞৰ দ্বাৰা দেৱতাসকল সন্তুষ্ট হ'ব আৰু তেওঁলোকে তোমালোকক সুখ দিব এইদৰেই মনুষ্য আৰু দেৱতাসকলে পৰস্পৰৰ সন্তোষ বিধান কৰি থাকিলেই সকলোৱে আটাইতকৈ শ্ৰেষ্ঠ সুখ সম্পদ লাভ কৰিব আহক ইয়াত ভগৱান শ্ৰীকৃষ্ণই এই বুলি কৈছে যজ্ঞ কৰিলে খাদ্যবস্তুবিলাক বিশুদ্ধ হয় বিশুদ্ধ বস্তু খালে জীৱন ধাৰণ বিশুদ্ধ হয় জীৱন ধাৰণ বিশুদ্ধ হ'লে স্মৰণ শক্তি বিশুদ্ধ হয় আৰু স্মৃতিশক্তি বিশুদ্ধ হ'লে মুখ্য পথৰ কথা ভাবিব পৰা হয় আৰু এই সকলো কথাই গোট খাই কৃষ্ণ ভাৱনাৰ স্তৰত উপনীত কৰাব পাৰে আজিৰ সমাজখনৰ বাবে কৃষ্ণ ভাৱনাই হ'ল আটাইতকৈ প্ৰয়োজনীয় কথা বাৰ নম্বৰ শ্লোকত ভগৱান শ্ৰীকৃষ্ণই এই বুলি কৈছে ইষ্টান ভোগানা হিৱা দেৱাদে অপ্ৰদায়ভেষ্টে ন এইব জীৱন ধাৰণৰ বাবে প্ৰয়োজনীয় বিভিন্ন বস্তু দিয়াৰ দায়িত্বত থকা দেৱতাসকলে যজ্ঞৰ দ্বাৰা সন্তুষ্ট হৈ তোমালোকক কামনা কৰিবলগীয়া সকলো ভোগৰ বস্তু দিব কিন্তু যিজনে এই উপহাৰবিলাক তেওঁলোকক নিদিয়াকৈয়ে ভোগ কৰে তেওঁ নিশ্চয় এজন চোৰ ইয়াত ভগৱান শ্ৰীকৃষ্ণই এই বুলি কৈছে যিজন পৰম পুৰুষ ভগ পৰম পুৰুষ ভগৱানৰ স্বৰূপ যিজনে বুজি পোৱা নাই তেওঁৰ বাবে দেৱতাৰ উদ্দে যজ্ঞ কৰিবৰ বাবেই বিধান দিয়া হৈছে প্ৰাকৃতিক গুণ বিলাক কাৰ কেনেদৰে আছে তালৈ চাই বেলেগ বেলেগ ধৰণৰ যজ্ঞ কৰিবৰ বাবে বেদত নিৰ্দেশ দিয়া আছে তেনেদৰেই অৰ্থাৎ কাৰ কি গুণ আছে তালৈ চায়েই বিভিন্ন দেৱ দেৱীৰ পূজা কৰাৰো বিধান দিয়া আছে উদাহৰণস্বৰূপে মাংস খুজি মানুহৰ বাবে প্ৰকৃতিৰ ঘোৰ ৰূপটোৰে প্ৰকাশ স্বৰূপ কালী দেৱীৰ পূজা কৰিবৰ বাবে আৰু দেৱীৰ আগত পশু বলি দিবৰ বাবে বিধান আছে কিন্তু যিসকল সত্যগুণ সম্পন্ন তেওঁলোকৰ বাবে বিষ্ণুৰ উপাসনা কৰিবলৈ বিধান দিয়া হৈছে জীৱনৰ শেষ উদ্দেশ্য অৰ্থাৎ জৰ বন্ধনৰ পৰা মুক্তি যজ্ঞৰ অনুষ্ঠানৰ দ্বাৰা জীৱনৰ শেষ উদ্দেশ্য সফল হয় আমি যদি জীৱনৰ চৰম উদ্দেশ্যটোৰ কথা পাহৰি গৈ কেৱল ইন্দ্ৰিয়ৰ সুখৰ বাবেই দেৱতাসকলে দিয়া বস্তুবিলাক ভোগ কৰি আৰু অধিক পৰিমাণে জৰবন্ধনৰ মাজত সোমাই পৰোঁ তেতিয়া সৃষ্টি উদ্দেশ্যৰ বিপৰীতে যোৱা হয় আৰু আমি চুৰ হৈ পৰো আৰু সেইবাবে প্ৰকৃতিৰ নিয়ম অনুসৰি আমি শাস্তি পাওঁ ভুঞ্জ তেয়ে পশন্তি আত্মা কাৰণ ভগৱানৰ ভক্তসকল সকলো ধৰণৰ পাপৰ পৰা মুক্ত হয় কাৰণ তেওঁলোকে খাদ্য বস্তুবিলাক প্ৰথমে যজ্ঞত অৰ্পণ কৰি অৱশেষত তাকেহে প্ৰসাদৰূপে ভোজন কৰে আন যিসকলে কেৱল নিজৰ ইন্দ্ৰীয় তৃপ্তিৰ বাবে খাদ্য ৰান্ধে তেওঁলোক পাপী আৰু তেওঁলোকে পাপকে ভোগ কৰে ইয়াত ভগৱান শ্ৰীকৃষ্ণই এই বুলি কৈছে ভগৱানৰ ভক্তসকলক অৰ্থাৎ কৃষ্ণ ভাৱনাসম্পন্ন লোকসকলক সন্ত বোলা হৈছে কাৰণ তেওঁলোক অনবৰতে ভগৱানৰ ভক্তিৰ ভাৱতে নিমগ্ন হৈ থাকে সন্তসকলে পৰিপূৰ্ণ ভক্তিৰ ভাৱতে অনবৰতে পৰম পুৰুষ পৰমেশ্বৰৰ চিন্তাতে নিমগ্ন থকা বাবে আগতে পৰমেশ্বৰক নিদিয়াকৈ একো বস্তু নিজে গ্ৰহণ কৰিব নোৱাৰে যজ্ঞৰ পৰা ৰাহি হোৱা অন্ন খোৱা সন্তজন সকলো পাপৰ পৰা মুক্ত হয় আন যিসকলে কেৱল নিজৰ কাৰণে বা কেৱল ইন্দ্ৰিয়ৰ তৃপ্তিৰ বাবে খাদ্য প্ৰস্তুত কৰে তেওঁলোক কেৱল যে চোৰ এনে নহয় লগতে তেওঁলোকে সকলো ধৰণৰ পাপহে গিলি খোৱাৰ দৰে হয় যেতিয়া ভগৱান কৃষ্ণৰ পূজা কৰা হয় তেতিয়া তাৰ দ্বাৰাই ভগৱানৰ অংগস্বৰূপ দেৱতাসকলৰ পূজা কৰা হৈ যায় গতিকে দেৱতাসকলক আৰু বেলেগে পূজা কৰাৰ প্ৰয়োজন নাই সেইবাবে কৃষ্ণ ভাৱনা সম্পন্ন ভক্তসকলে প্ৰথমেই কৃষ্ণৰ নামত অৰ্পণ কৰিহে যিকোনো খাদ্য গ্ৰহণ কৰে এই প্ৰক্ৰিয়াটোৰ দ্বাৰাই শৰীৰটোৱে এটা আধ্যাত্মিক পৰিপুষ্টি লাভ কৰে এনে প্ৰক্ৰিয়াৰে পূৰ্বতে কৰা সকলো পাপ কামৰ প্ৰভাৱ শৰীৰৰ পৰা দূৰ হৈ যায় আৰু নতুনকৈ আৰু কোনো পাৰ্থিব কলুভ কালিমাই শৰীৰটো স্পৰ্শ কৰিব নোৱাৰা হয় যিদৰে কোনো মহামাৰীয়ে দেখা দিলে বিশেষ এবিধ প্ৰতিষেধক ঔষধৰ প্ৰয়োগে মানুহক মহামাৰীৰ আক্ৰমণৰ পৰা সুৰক্ষা দিয়ে ঠিক সেইদৰেই প্ৰথমেই ভগৱান বিষ্ণুক অৰ্পণ কৰি তাৰ পাছত গ্ৰহণ কৰা খাদ্যই আমাক জাগতিক কৰ্মৰ কুপ্ৰভাৱৰ পৰা ৰক্ষা কৰিব পাৰে যিজনৰ এনেদৰে খাদ্য গ্ৰহণ কৰাটো এটা নিয়মীয়া অভ্যাস হৈ পৰিছে তেওঁকেই ভগৱানৰ ভক্ত বোলা হয় এইদৰেই কৃষ্ণ ভাৱনাসম্পন্ন যিজন ব্যক্তিয়ে কেৱল কৃষ্ণৰ প্ৰসাদ ৰূপেহে সকলো খাদ্য গ্ৰহণ কৰে তেওঁ আত্ম উপলব্ধিৰ ক্ষেত্ৰত হেঙাৰ স্বৰূপ সকলো প্ৰাক্তন কৰ্মৰ কুপ্ৰভাৱৰ পৰা অব্যাহতি পাব পাৰে আনহাতে যিজনে এনেদৰে খাদ্য গ্ৰহণ নকৰে তেওঁৰ পাপৰ পূজা বাঢ়িহে যায় আৰু তাৰ ফলত তেওঁৰ পাপৰ কৰ্মফল ভোগ কৰিবৰ বাবে কুকুৰ আৰু গাহৰিৰ দৰে এটা অধম প্ৰাণীৰ দেহ ধাৰণ কৰিবলগীয়া হয় পাৰ্থিব জগতখন নানা ধৰণৰ পাপৰ অংকীলতাৰে ভৰপূৰ তথাপি যিজনে কৃষ্ণৰ প্ৰসাদ ৰূপেহে খাদ্য গ্ৰহণ কৰে তেওঁক স্পৰ্শ কৰিব নোৱাৰেজ্ঞৱতী পাৰ্জন্যজ্ঞ কৰ্মাচম্ভ মুদ ভবা সকলো প্ৰাণীয়ে খাদ্য শস্যৰ ওপৰত নিৰ্ভৰ কৰি দেহ ধাৰণ কৰে খাদ্য শস্যৰ উৎপন্ন হয় বৰষুণৰ পৰা যজ্ঞৰ অনুষ্ঠান কৰিলে বৰষুণ হয় আৰু শাস্ত্ৰবিহিত কৰ্মসমূহ সম্পাদনৰ দ্বাৰা যজ্ঞৰ উৎপন্ন হয় এইবাৰ ভগৱান শ্ৰীকৃষ্ণই এই বুলি কৈছে সম্পূৰ্ণ প্ৰাণী অন্ন পৰাই উৎপন্ন হয় অন্নই ব্ৰহ্ম অন্নই পৰমাত্মা সেই ব্ৰহ্মপিপাস উদ্দেশ্য কৰিয়েই প্ৰাণী যজ্ঞৰ পিনে পিনে অগ্ৰসৰ হয় অন্ন উৎপত্তি বৃষ্টিৰ পৰা হয় ডাৱৰৰ পৰা হোৱা বৰ্ষা নহয় এইটো কৃপা বৃষ্টি য'ৰ পৰা সাধনা এৰা খাইছিল এই জন্মত সেই পূৰ্ব সঞ্চিত যজ্ঞ কৰ্ম তাৰ পৰাই ইষ্টৰ কৃপাৰূপত বৰশীবলৈ ধৰে ঈশ্বৰৰ কৃপা ৰূপত বৰশীবলৈ ধৰে আজিৰ আৰাধনা কালিলৈ কৃপা ৰূপত পোৱা যায় সেইকাৰণে বৃষ্টি যজ্ঞৰ পৰাই হয় চুৱাহা ক'লে আৰু ঘি তিল জ্বলালেই যদি বৃষ্টি হলহেঁতেন তেতিয়াহ'লে বিশ্বৰ অধিকাংশ মৰুভূমি অনু্বৰ কিয় হৈছে উৰ্বৰ হ'লহেঁতেন ইয়াত কৃপাবৃষ্টিৰ যজ্ঞৰেই দান এই যজ্ঞ কৰ্মৰ দ্বাৰাই উৎপন্ন হয় কৰ্মৰে যমাত সর্বগতম ব্ৰহ্মা নিতম যজ্ঞে প্ৰতিষ্ঠিত বিহিত যজ্ঞাদি কৰ্মসমূহৰ বিধান দিয়া আছে বেদত বেদসমূহৰ উৎপত্তি হৈছে পৰম ব্ৰহ্ম পৰমেশ্বৰৰ পৰা গতিকে সৰ্বত্ৰ বিৰাজমান ব্ৰহ্ম সদায় যজ্ঞতে প্ৰতিষ্ঠিত হৈ থাকে ভগৱান শ্ৰীকৃষ্ণই এইদৰে বুজাইছে বেদতে যজ্ঞ আদি কৰ্মসমূহৰ সকলো বিধান দিয়া আছে বেদৰ বিধান নমনাকৈ কৰা সকলো কৰ্মই বিকৰ্ম বা অসমৰ্থিত কৰ্ম বা পাপ কৰ্ম কৰ্মৰ ফলৰ প্ৰভাৱৰ পৰা মুক্তি পাবৰ বাবে সদায়ে বেদৰ বিধান অনুসাৰী কৰ্ম কৰিব লাগে ঋগবেদ যজুৰ বেদ হাম বেদ আৰু অথৰ্ব বেদ এই চাৰিওখন বেদৰে উৎপত্তি হৈছে পৰম পুৰুষ পৰমেশ্বৰৰ নিশ্বাসৰ পৰা পৰমেশ্বৰ সৰ্বশক্তিমান হেতুকে তেওঁ উশাহ নিশাহৰ দ্বাৰাও কথা ক'ব পাৰে ব্ৰহ্ম সংহিতাত কোৱা আছে যে যিহেতু পৰমেশ্বৰ সৰ্বশক্তিমান সেইবাবে তেওঁৰ যিকোনো এটা ইন্দ্ৰিয়ৰে আন যিকোনো এটা ইন্দ্ৰিয়ৰ কাম কৰিব পাৰে আনভাৱে ক'বলৈ গ'লে ভগৱানে নিশাহৰ দ্বাৰাইও কথা কয় আৰু চকুৰ দৃষ্টিৰেও গৰ্ভ সঞ্চাৰ কৰিব পাৰে বাস্তৱিকতে এই কথাই কোৱা আছে যে ভগৱানে নিজৰ দৃষ্টিয়েই প্ৰকৃতিৰ গৰ্ভ সঞ্চাৰ কৰিছিল আৰু সেইদৰেই প্ৰকৃতিৰ পৰা প্ৰাণীসমূহৰ উৎপত্তি হৈছিল এইদৰেই প্ৰকৃতিৰ গৰ্ভত জীৱসমূহৰ বীজ ৰোপন কৰি বা জীৱসমূহৰ উৎপত্তি কৰি সেই জীৱসমূহেনো কেনেকৈ আকৌ নিজৰ ঘৰলৈ অৰ্থাৎ পৰমেশ্বৰৰ সান্নিধ্যলৈ উভতি যাব পাৰিব এই বিষয়ে বৈদিক সাহিত্যৰ আকাৰত নিজৰ নিৰ্দেশাৱলী দি গৈছে এই কথা মনত ৰাখিব লাগিব যে পাৰ্থিৱ জীৱনৰ সুখ ভোগ কৰিবৰ বাবে সকলো জীৱৰে কামনা আছে যাতে জীৱ বিলাকে চৰিত্ৰাৰ্থ কৰিও ভগৱানৰ সান্নিধ্যলৈ ঘূৰি যাব পাৰে এইদৰেই দৰাচলতে বদ্ধ জীৱ বিলাকক মুখ্য লাভ কৰিবৰ বাবে এটা সুযোগহে দিয়া হৈছে গতিকে বদ্ধ জীৱ বিলাকে কৃষ্ণ ভাৱনা সম্পন্ন হৈ যজ্ঞানুষ্ঠান কৰাৰ পদ্ধতিটো অনুসৰণ কৰিবলৈ চেষ্টা কৰা উচিত কিন্তু যিসকলে ইতিমধ্যেই বৈদিক পৰম্পৰা মানি অহা নাই তেওঁলোকেও অন্তত কৃষ্ণ ভাৱনামিতৰ পথটো গ্ৰহণ কৰিব পাৰে আৰু সিয়েই বৈদিক যজ্ঞ বা বৈদিক কৰ্মৰ ঠাই ল'ব পাৰে যিজনে এই জীৱনতে বেদৰ বিহিত যজ্ঞানুষ্ঠানৰ এই চক্ৰটোৰ অনুসৰণ নকৰে তেওঁ নিশ্চিতভাৱে এটা পাপৰ জীৱন যাপন কৰিছে নিজৰ ইন্দ্ৰীয় সুখৰ বাবে জীয়াই থকা তেনেলোকৰ জীৱন বৃথা এইদৰে কোৱা হৈছে যে কঠোৰ পৰিশ্ৰম কৰি অৰ্থ উপাৰ্জন কৰি লক্ষ্য কৰি লোৱাৰ যি এটা মনোবৃত্তি তাক ভগৱান শ্ৰীকৃষ্ণই ইয়াত কঠোৰ ভাৱে নিন্দা কৰিছে গতিকে যিসকলে এই বাস্তৱিক জগতত সুখ ভোগ কৰিবলৈ কামনা কৰে তেওঁলোকৰ পক্ষে যজ্ঞানুষ্ঠানৰ যি এটা চক্ৰৰ কথা পূৰ্বে উল্লেখ কৰি অহা হৈছে তাক অনুসৰণ কৰাটো নিত্যান্ত প্ৰয়োজন যিজনে উক্ত বিধি নিয়মসমূহ মানি নচলে তেওঁৰ জীৱন নিত্যান্ত সংকটপূৰ্ণ কাৰণ তেওঁৰ পাপৰ পূজা দিনক দিনে বাঢ়িহে যায় প্ৰকৃতিৰ নিয়ম অনুসৰি জীৱই মানৱ জীৱন এটা লাভ কৰাৰ বিশেষ উদ্দেশ্যটোৱেই হ'ল কৰ্ম যুগ জ্ঞান যুগ আৰু ভক্তি যুগৰ যিকোনো এটাৰ দ্বাৰা আত্মা স্বৰূপৰ উপলব্ধি কৰা যিসকলে যুগৰ বলেৰে ভগৱত তত্বৰ উপলব্ধি কৰিছে আৰু পাপ পুণ্য দুয়োটাৰে ওপৰত আছে তেওঁলোকে বিহিত যজ্ঞসমূহৰ অনুষ্ঠান কৰা বিষয়ত আখৰে আখৰে বেদৰ বিধান মনাৰ প্ৰয়োজন নাই কিন্তু যিসকল লোক ইন্দ্ৰীয় সুখৰ আহৰণতে ব্যস্ত আছে তেওঁলোকৰ ক্ষেত্ৰত উক্ত যজ্ঞ চক্ৰৰ অনুষ্ঠান কৰি চিত্ৰ শুদ্ধি লাভ কৰাৰ প্ৰয়োজন আছে এই জীৱনত একোজন মানুহে বিভিন্ন ধৰণৰ কাম কৰিবলগীয়া হয় যিসকলে কৃষ্ণ ভাৱনাৰে কাম নকৰে তেওঁলোকৰ কামৰ লগত ইন্দ্ৰিয়ৰ তৃপ্তি সাধনৰ চিন্তা জড়িত হৈ পৰে তেনে মানুহে বেলেগে পুণ্য কৰ্মৰ অনুষ্ঠান কৰিবলগীয়া হয় আত্মা তৃপ্ত কিন্তু যিজনে আত্মজ্ঞানেই আনন্দ পাইছে যাৰ মনুষ্য জীৱনটো আত্ম উপলব্ধিৰ বাবে নিযুক্ত আৰু যিজনে আত্মাটোক লৈয়ে পূৰ্ণৰূপে সন্তুষ্ট হৈ আছে তেনে এজন লোকৰ বাবে কৰণীয় কাম আৰু একো নাই যিজন মানুহে সম্পূৰ্ণভাৱে কৃষ্ণ ভাৱনা সম্পন্ন আৰু কৃষ্ণ ভাৱনাৰে কাম কৰিয়েই সম্পূৰ্ণভাৱে সন্তুষ্ট হৈছে তেওঁৰ বাবে আৰু একো কৰ্তব্য কৰ্ম বাকী নাথাকে তেওঁ কৃষ্ণ ভাৱনাৰ বলতে যি পাপ বহু বহু হাজাৰ বাৰ যজ্ঞ কৰিহে দূৰ কৰিব পাৰি সিও ঠিতাতে তেওঁ দূৰ হৈ যায় এনেদৰে চিত্ৰ শুদ্ধি ঘটিলে ভক্তজনে ভগৱানৰ নিত্য সহস্ৰৰূপে স্থান পোৱা বিষয়ত নিশ্চিত হ'ব পাৰে এইদৰেই ভগৱানৰ কৃপাত তেওঁৰ সকলো কৰ্তব্য নিজে নিজে সু সম্পন্ন হোৱাৰ দৰে হয় আৰু সেইবাবেই বেদৰ বিধানসমূহ মানি চলিবৰ বাবে তেওঁৰ ক্ষেত্ৰত আৰু কোনো বাধ্যবাধকতা নাথাকে তেনে কৃষ্ণ ভাৱনা সম্পন্ন লোক এজনৰ বৈষয়িক কাম কাজৰ প্ৰতি কোনো স্পৃহা নাথাকে ন কৃত নকৃত কচনা ভূতে অথৰ্ৱাশ্ব আত্মজ্ঞানী মানুহ এজনৰ বাবে নিজৰ শাস্ত্ৰবিহিত কৰ্তব্য কৰাৰো কোনো প্ৰয়োজন নাই আৰু নকৰাকৈ থকাৰো কোনো কাৰণ নাই আৰু তেনে এজন লোকে আন কোনো প্ৰাণীৰ ওপৰত নিৰ্ভৰ কৰাৰো কোনো প্ৰয়োজন নাই আত্মজ্ঞানী মানুহ এজনে কৃষ্ণ ভাৱনাৰে কৰা কামৰ বাহিৰে আন কোনো বিহিত কৰ্ম কৰাৰ প্ৰয়োজন নাই কোনো কাম নকৰাকৈ নিষ্কৰ্মা হৈ থকাটো কিন্তু কৃষ্ণভাৱনা নহয় কৃষ্ণ ভাৱনা সম্পন্ন ভক্ত এজনে মানুহেই হওক বা দেৱতাই হওক আন কোনো ব্যক্তিৰ ওপৰতে নিৰ্ভৰ কৰি নচলে কৃষ্ণ ভাৱনাৰে তেওঁ যি যি কৰে তাৰ দ্বাৰাই বিহিত কৰ্ম কৰাৰ বাবে তেওঁৰ যি দায়িত্ব আছিল সেই দায়িত্বও সম্পন্ন হৈ যায় তাতকে আসক্তি নৰখাকৈ কেৱল কৰ্তব্য বুলি ভাবি লৈ সততে কামবিলাক কৰি যোৱা যিজনে আসক্তি নোহোৱাকৈ কামবিলাক কৰি যায় তেওঁৱেই পৰমাৰ্থ লাভ কৰে কুৰুক্ষেত্ৰ ৰণভূমিত কেৱল কৃষ্ণৰ বাবে যুদ্ধ কৰিবৰ বাবে অৰ্জুনক কোৱা হল কাৰণ অৰ্জুনে যুদ্ধ কৰাটোকে কৃষ্ণই বিচাৰিছিল এজন ভাল মানুহ হবলৈ বিচৰাটো বা অহিংস হবলৈ বিচৰাটো ব্যক্তিগত আসক্তিৰ কথা কিন্তু পৰমেশ্বৰৰ হকে কাম কৰাটো হল কৰ্ম ফলৰ প্ৰতি অনাসক্ত হৈ কৰা কাম পৰম পুৰুষ ভগৱান শ্ৰীকৃষ্ণই অনুমোদন কৰা এনে কৰ্মই হল সৰ্বোচ্চ স্তৰৰ উত্তম কৰ্ম যিটো হ'ল কৰ্মৰ ফলৰ প্ৰতি অনাসক্ত হৈ কৰা কাম ইন্দ্ৰিয়ৰ পৰিতৃপ্তিৰ বাবে কৰা কামৰ ক্ষেত্ৰত যি পাপ হয় তাৰ দূৰীকৰণৰ বাবেই বিহিত যজ্ঞসমূহৰ দৰে বৈদিক কৰ্মসমূহৰ অনুষ্ঠান কৰা হয় কিন্তু কৃষ্ণ ভাৱনাৰে কৰা কামবিলাক শুভ অশুভ কৰ্মৰ প্ৰতিক্ৰিয়াৰ গণ্ডিৰ উৰ্ধত থাকে কৃষ্ণ ভাৱনা সম্পন্ন লোকৰ কৰ্মফলৰ প্ৰতি আসক্তি নাথাকে কেৱল কৃষ্ণৰ হকে তেওঁ কামবিলাক কৰি যায় সকলো ধৰণৰ কামকে কৰে কিন্তু সম্পূৰ্ণৰূপে অনাসক্ত হৈ থাকে কৰ্মি সংসিদ্ধিম আস্থিতা জনকা দায় লোক সংগ্ৰহম এব অপিম কৃত্ৰিম অৰ্হি কৰ্তব্য কৰ্মসমূহৰ অনুষ্ঠানৰ দ্বাৰাই জনক আদি ৰজাসকলে পৰম সিদ্ধি লাভ কৰিছিল গতিকে জনসাধাৰণৰ শিক্ষাৰ বাবেও হ'লেও তুমি তোমাৰ কৰ্ম কৰা উচিত অৰ্জুন এইবুলি ভগৱান শ্ৰীকৃষ্ণই অৰ্জুনক ক'লে জনক আদি ৰজাসকলৰ সকলোৱে আত্মজ্ঞানী পুৰুষ আছিল ফলত বেদত বিহিত কৰ্মসমূহৰ অনুষ্ঠান কৰিবৰ বাবে তেওঁলোকৰ ক্ষেত্ৰত কোনো বাধ্যবাধকতা নাছিল তথাপিও কেৱল জনসাধাৰণৰ বাবে এটা ভাল আৰ্হি দাঙি ধৰিবৰ বাবেই তেওঁলোকে সকলো শাস্ত্ৰবিহিত কৰ্ম কৰি গৈছিল জনক আছিল সীতাৰ পিতৃ আৰু ভগৱান শ্ৰীৰামৰ কুকুৰেক ভগৱানৰ এজন ডাঙৰ ভক্তৰূপে তেওঁ সাধনাত সিদ্ধি লাভ কৰিছিলেই কিন্তু তথাপি তেওঁ যিহেতু মিথিলাৰ ৰজা আছিল সেইবাবে নিজৰ কৰ্তব্য কিভাৱে পালন কৰিব লাগে সেই কথা নিজৰ প্ৰজাসকলক শিকাবলগীয়া হৈছিল কৃষ্ণ ভাৱনাসম্পন্ন অভিজ্ঞ লোকসকলে এনেধৰণৰ কাম কৰে যাতে আন সকলে তেওঁলোকক অনুকৰণ কৰে এই জনক মানে ৰজাজনক একচুৱেলি নহয় জনক জন্মদাতাজনক কোৱা হয় যোগেইজনক যি আপোনাৰ স্বৰূপক জন্ম দিয়ে প্ৰসট কৰে অৰ্থাৎ আৰাধনাই আত্মাক জানিব দিয়ে প্ৰাপ্তিৰ পাছতো জনকে যজ্ঞ কৰিছিল অৰ্থাৎ আত্মজ্ঞান প্ৰাপ্তিৰ পাছতো আৰাধনা যজ্ঞ কৰিবলৈ নিৰ্দেশ দিয়া হৈছে যুগত সংযুক্ত প্ৰত্যেক মহাপুৰুষেই জনক আজিলৈ ইমানেই